নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ পৰা আজি মই প্ৰীতি আপোনালোকৰ বাবে লৈ আহিছোঁ চুজিৰে বনাব পৰা এটা বহুতেই ধুনীয়া স্নেক্স। এই চুজিৰ এই স্নেক্সটো বনাই খালে আপুনি ঘৰত বাহিৰৰ পৰা কিনি অনা চিঙৰা আৰু কচৰি খাবলৈও পাহৰি যাব। বনাবলৈও একেবাৰে সহজ আৰু খাবলৈ একদম বিৰাটেই বহুত বেছিয়ে টেষ্টি হয়। তেতিয়াহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ। চুজিৰ এই মচমচীয়া নাস্তাটো বনাবৰ কাৰণে মই এবাটি চুজি লৈ লৈছোঁ আৰু যোনটো বাতিৰে মই চুজি লৈছোঁ সেইটো বাতিৰে একে সমান জোখৰে মই পিঠাগুড়ি লৈ লৈছোঁ। পিঠাগুড়িখিনি আপোনালোকে ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব আৰু শুকান পিঠাগুড়িয়ে ল'ব। মই ইয়াত শুকান পিঠাগুড়িয়ে ব্যৱহাৰ কৰিছোঁ, নহ'লে ভাজা পিঠাগুড়িও হ'ব। এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ আৰু কালাৰটো ভাল অহাৰ কাৰণে আধা চামুচ মই জলকীয়া গুড়ি এড কৰি দিছোঁ আৰু আধা চামুচ মই তিল এড কৰি দিছোঁ। তিলটো আপোনালোকে স্কিপো কৰিব পাৰে আৰু মই 1 চামুচ ৰিফাইন তেল এড কৰি দিছোঁ। এইখিনি মই এতিয়া ভালদৰে মিলাই ল'ম। চুজি আৰু পিঠাগুড়িখিনি ভালদৰে মিলাই হোৱাৰ পিছত ইয়াত মই 3-4 চামুচমানৰ জোখাৰে অকণমান চুজি আৰু পিঠাগুড়ি ছাইড কৰি পেলাই ৰাখি দিম। এইটো আমি পিছত ব্যৱহাৰ কৰিম। এতিয়া মই অলপকৈ পানী এড কৰিম আৰু পানী এড কৰি পেলাই এইটো একদম কোমলকৈ এইখিনি আটাৰ দৰে সানি ল'ম। যেনেকৈ আমি ৰুটিৰ কাৰণে আটা সানো নহয়, তাতকৈ অলপ কোমলকৈ সানিব লাগে। কাৰণ আমি ইয়াত চুজি ব্যৱহাৰ কৰিছোঁ। যিমান চুজিটো থৈ দিলে এইটো পানী খাবই, চুজিয়ে পানীখিনি শুহিয়ে ল'ব। সেইকাৰণে পানীত এইটো যিমান পাৰে সিমান কোমলকৈ সানিব লাগে। আৰু এয়া চাওক মই কিমান পাতলকৈ কিমান কোমলকৈ সানিছোঁ। এতিয়া মই এইখিনি ঢাকি পেলাই আধা ঘণ্টাৰ কাৰণে থৈ দিম আৰু আধা ঘণ্টাৰ পিছত যেতিয়া দেখিব যে এইটো পূৰা টান হৈ যাবগৈ, আনফালে মই যোনখিনি 2-3 চামুচ ৰাখি থৈছিলোঁ নহয় চুজি, সেইখিনিও মই লৈ ল'ম। ছাইড কৰি থোৱা চুজিখিনিতো মই পানী এড কৰি পেলাই এইটো একদম পাতল বেটাৰ এটা বনাই ল'ম। এই বেটাৰটো পূৰা পাতলকৈ বনাব লাগে কাৰণ ইয়াতো চুজি আছে, চুজিয়ে পানীখিনি শুহিবই। আৰু ইয়াত মই অকণমান কচুৰি মেথিও এড কৰি দিছোঁ। কচুৰি মেথি জেগাত আপোনালোকে ধনিয়া পাতো এড কৰি দিব পাৰে। বেটাৰটো ভালদৰে মিলাই পেলাই ছাইড কৰি পেলাই থৈ দিম। আনফালে মই 3টা মিডিয়াম চাইজৰ আলু লৈ লৈছোঁ। এই আলুকেইটা বইল আলু হয়। এতিয়া আলুকেইটা মই একদম ভালদৰে মেছ কৰি ল'ম। এইটো আপোনালোকে কাদ্দুকছ কৰিও ল'ব পাৰে। আলুকেইটা মেছ কৰোঁতে ধ্যান ৰাখিব, খালি ইয়াত গোটা থাকিব নালাগে আৰু পৰাপক্ষত কাদ্দুকছ কৰিয়ে ল'ব। আৰু মই ইয়াত গাজৰ লৈ লৈছোঁ, এটা কাদ্দুকছ কৰিয়ে লৈছোঁ। আপোনালোকে ইয়াত নিজৰ মন পচন্দ চব্জি এড কৰিব পাৰে। আপোনালোকক যি চব্জি পচন্দ হয় সেই হিচাপত আপুনি ইয়াত চব্জি এড কৰিব পাৰে। ইয়াত মই সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ বা আধা চামুচ মই গৰম মছলা এড কৰিছোঁ আৰু অকণমান মই আধা চামুচতকৈ কম জিৰা পাউডাৰ এড কৰি দিছোঁ। এটা কেঁচা জলকীয়া মিহিকৈ কাটি পেলাই মই এড কৰি দিছোঁ আৰু এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। আপোনালোকে যদি পিঁয়াজ নহৰু খায় তেতিয়াহ'লে ইয়াত মিহিকৈ কাটি পিঁয়াজো এড কৰি দিব পাৰে আৰু আদা নহৰু পেষ্টটো 1 চামুচ এড কৰি দিব পাৰে। তেতিয়া বহুতেই বেছি ভাল লাগিব খাবলৈ। মই আজি পিঁয়াজ নহৰু ইয়াত একোৱে এড কৰা নাই কাৰণ একাদশী আছে, আমাৰ ঘৰত পিঁয়াজ নহৰু খোৱা নহয় সেইকাৰণে। আৰু ইয়াত চাওক মোৰ আটাখিনিও ৰেষ্ট কৰি ল'লে, আধা ঘণ্টা হৈ গ'ল। এতিয়া মই চুজিৰ এই আটাখিনি অকণমান হাতে মোহাৰি পেলাই চিকনা কৰি ল'ম, যাতে আমি এইটো এতিয়া বেলিম নহয়, বেলিবলৈ সুবিধা হয় তাৰ কাৰণে। আপোনালোকে এই চুজিৰ এই নাস্তাটো এবাৰ ঘৰত বনাই চাব। যেতিয়া বনাব নহয় তেতিয়া ঘৰৰ ল'ৰা ছোৱালী সকলোৱে ভাল পাব। বিৰাটেই ধুনীয়া নাস্তা হয়। চুজিৰ এই নাস্তাটো ঘৰত যদি এবাৰ বনাই লয় নহয়, ঘৰৰ সকলোৱে ক'ব যে বাহিৰৰ চিঙৰা কচৰি আনিবলৈ মানাই কৰি দিব আৰু ইমানেই ভাল লাগে খাবলৈ। আৰু এয়া চাওক চুজিৰ মই যোনটো আটা সানি থৈছিলোঁ নহয়, সেই আটাখিনিও চিকনা হৈ গ'ল। এতিয়া মই এইখিনি বেলি ল'ম, ৰুটিৰ দৰে বেলিম। আৰু বেলিবৰ কাৰণে মই অকণমান তলত শুকান আটা লৈ লৈছোঁ, পিঠাগুড়িয়ে লৈ লৈছোঁ আৰু পিঠাগুড়ি লৈ পেলাই মই এইখিনি ভালদৰে বেলি ল'ম। এতিয়া বেলোতে এইটো পূৰা ডাঠো কৰিব নালাগে, পূৰা বহুত বেছি মোটাও কৰি দিব নালাগে আৰু বহুত বেছি পাতলো কৰি দিব নালাগে। পৰঠা চাইজত এইটো বেলি ল'ব লাগে। আৰু বেলোতে যদি কিনাৰৰ চাইডৰ পৰা ফাটি যায় নহয়, তেতিয়াহ'লেও সেইটোক লৈ ভাবিব নালাগে, এনেকৈ জইন লগাই দিলে জইনো লাগি যায়। আৰু চুজিৰ এই ৰুটিটো বেলি থাকোঁতে সদায় কিনাৰৰ পৰা এনেকৈ হাত উখন্দি পেলাই সমানকৈ গৈ থাকিব লাগে। চুজিৰ এই ৰুটিটো যেনেকৈ ভাজ দিয়ে সেইটো ভাজতে হৈ যায়। আৰু এয়া চাওক মোৰ ৰুটিটো বেলি হৈ গ'ল। ইয়াৰ জোখটো মই পৰঠা সমানেই ৰাখিছোঁ, পৰঠাতকৈ হয়তো অকণমান পাতল হ'ব পাৰে। আৰু এতিয়া মই ইয়াত যোনখিনি আলুৰ মিশ্ৰণ বনাই পেলাই ৰেডি কৰি থৈছিলোঁ নহয়, সেইখিনিও মই এড কৰি দিম। চামুচ এখন দি গোটেই ৰুটিটোৰ ওপৰতে এড কৰি দিম, এচামুচকৈ। আলুৰ এই মিশ্ৰণটো আমি গোটেই ৰুটিটোৰ ওপৰত মিলাই ল'ম। আৰু যেনেকৈ আমি আলু পৰঠা বনাবৰ কাৰণে বা পনীৰ পৰঠা বনাওঁ নহয়, ঠিক তেনেধৰণে আমি গোটেই পৰঠাটোৰ ওপৰত আলুৰ মিশ্ৰণখিনি মিলাই ল'ম। আৰু এই প্ৰচেছটো কৰিবৰ কাৰণে মই এখন কাটা চামুচ ব্যৱহাৰ কৰিছোঁ, কাৰণ কাটা চামুচটো অকণমান বেছি সুবিধাজনক পালোঁ সেইকাৰণে। যেতিয়া গোটেই পৰঠাটোৰ ওপৰত আলুৰ মিশ্ৰণখিনি সানি হৈ যাব নহয়, তাৰপিছত এইটো আমি ৰোল কৰিম। ৰোল কৰোঁতে অকণমান টানি কৰিব আৰু একেবাৰে সহজ ৰোল কৰিবলৈ, একদম ধুনীয়াকৈ ৰোল হৈ যাব। ক'ৰবাত যদি অকণমান ফাটি কৰি যায়, এৰাই কৰি যায়, সেইটো হাতে মিলাই ল'ব পাৰি। আৰু চুজিৰ এই ৰুটিটো ৰোল কৰিবলৈ একেবাৰে সহজ, কাৰণ আমি ইয়াত চুজি ব্যৱহাৰ কৰিছোঁ। তাৰ কাৰণে ক'ৰবাত ফাটি ছিঙি গ'লেও যদি এৰাইও যায় নহয়, সেইটো আকৌ মিলাই দিলে মিলি যায় ধুনীয়াকৈ। আৰু এয়া চাওক মোৰ ধুনীয়াকৈ ৰোল হৈ গ'ল। এতিয়া ৰোলটো মই অকণমান আৰু প্লেটফৰ্মত আৰু অলপ ঘূৰাই পেলাই এইটো অকণমান আৰু পাতল কৰি পেলাই ল'ম, দীঘল কৰি ল'ম। আৰু
ৰোলটোৰ কিনাৰকেইটাও চিল কৰি দিম যাতে ইয়াৰ ভিতৰ মছলাখিনি ওলাই নাহে। এতিয়া মই এইটো প্লেটফৰ্মত অকণমান ঘূৰাই দিম। এইটো ঘূৰাই দিলে মানে কি হয় দীঘলো হৈ যাব আৰু ওপৰৰ পৰা ক্লিনো হৈ যাব আৰু মানে কি হ'ব জানে ভিতৰত যিখিনি মছলা আছে মছলাখিনি ক'ৰবাত যদি লাগাও নাই তেতিয়া ভালদৰে সমানকৈ লাগি যাব। এতিয়া মই এই ৰোলটো কাটি ল'ম। ইয়াৰ পিচেছটো নিজৰ হিচাপ অনুসৰি কৰিব পাৰে। মই আধা ইঞ্চিমান দূৰত্বত এই ৰোলটো কাটি লৈছোঁ। কাটোতে যদি আপোনাৰ নাইফ দি কাটিবলৈ অকণমান অসুবিধা হৈ যায় তেতিয়াহ'লে সূতা লৈ পেলাইও কাটিব। সূতা লৈ কাটিলে একদম সহজতে কাটা যাব। এইটো চুজিৰ এই নাস্তাটো বনাবলৈ অকণমান সময় লাগে, মানে মেহনত অকণমান আছে, কিন্তু খাবলৈ বিৰাটেই টেষ্টি। কিন্তু তথাপিতো চাবলৈ গ'লেতো চিঙৰা আৰু কচুৰিতকৈ সময়টো কমেই লাগে। এনেও আমাৰ পূৰ্বপুৰুষসকলেতো কৈয়ে গৈছে ন, মেহনতৰ ফল সদায় মিঠা বুলি। আৰু এয়া চাওক মোৰ ৰোলটো কাটা হৈ গ'ল। এতিয়া মই এইটো এখন প্লেটত এনেকৈ উলিয়াই ল'ম। মোৰ গোটেই টিক্কিখিনি কাটা হৈ গ'ল। মই টিক্কি বুলিয়ে কৈছোঁ, মানে চুজিৰ নাস্তাখিনি কাটি হৈ গ'ল। দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয়নে বাৰু? আপোনালোকে ইচ্ছা কৰিলে এইটো হাতে এনেকৈ গোল কৰিও দিব পাৰে ইয়াৰ শ্বেপটো, তেতিয়াও ভাল লাগে দেখিবলৈ। মই কেইটামান গোল কৰি দিছোঁ আৰু বাকীখিনি মই এনেকৈয়ে ৰাখিছোঁ। আনফালে মই যোনখিনি চুজিৰ বেটাৰ বনাই থৈছিলোঁ সেইখিনিও আমাৰ ঠিক হৈ গ'ল, মানে ইয়াৰখিনি পূৰা ডাঠ হৈ গ'ল। ইয়াত চুজি আছিলে, কৈছোৱে চুজিয়ে পানীটো শুহি দিয়ে সেইকাৰণে। এতিয়া মই চুজিৰ এটা টিক্কি লৈ ল'ম, টিক্কি বুলিয়ে কৈছোঁ দেই। টিক্কিটো লৈ পেলাই এনেকৈ চুজিৰ বেটাৰটোৰ ওপৰত এনেকৈ ডিপ কৰিম। ডিপ কৰি পেলাই এনেকৈ চামুচ এখন দি পেলাই উলিয়াই ল'ম। এই প্ৰচেছটো কাটা চামুচ দি কৰিলে মানে কি হ'ব, ইয়াৰ এক্সট্ৰা যোনখিনি পানী থাকে সেই পানীখিনি ওলাই যাব আৰু অকণমান স্পীডত কৰিব লাগে এই প্ৰচেছটো। আনফালে মই তেল গৰম কৰি ৰাখিছিলোঁ ল' টু মিডিয়াম ফ্লেমত। তেলখিনি মোৰ বহুত বেছি গৰম হৈ থকা নাই, একেবাৰে বহুত বেছি ঠাণ্ডাও নহয় আৰু। গৰমা গৰম তেলত মই এটা এটাকৈ টিক্কি এড কৰি দিম আৰু এইটো এড কৰি পেলাই মই 4-5 মিনিটৰ কাৰণে ল' ফ্লেমত এইখিনি মই সিজিবলৈ দিম। এতিয়া এই টিক্কিটো তেলত এড কৰি 1 মিনিটমানৰ কাৰণে হাত লগাব নালাগে। 1 মিনিটৰ পিছত এখন কাটা চামুচ লৈ ল'ব। কাটা চামুচ লৈ পেলাই এইটো উল্টাই দিব। মানে উল্টাওতে অকণমান সাৱধান হ'ব লাগে, মানে প্ৰথমবাৰ যেতিয়ালৈকে টান নহয় তেতিয়ালৈকে এইটো ভাগি যোৱাত ভয় থাকে। সেইকাৰণে এবাৰ উল্টাই দিয়াৰ পিছত কাটা চামুচ দি পিছত আপুনি হেতা ব্যৱহাৰ কৰিব পাৰিব আৰু হেতা দি উল্টাই পুল্টাই এইটো 5 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ব, বা ইয়াৰ কালাৰটো যেতিয়ালৈকে গল্ডেন কালাৰ হৈ নাযায়, যেতিয়ালৈকে সলনি হৈ নাযায় তেতিয়ালৈকে এইটো ফ্ৰাই কৰি ল'ব। আৰু ইয়াত মোৰ চাওক মোৰ টিক্কিকেইটা ৰেডি হৈ গ'ল, মানে এইকেইটা মোৰ যোনখিনি প্ৰথমবাৰ দিছোঁ সেইখিনি মোৰ ফ্ৰাই হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'ম আৰু যোনখিনি এক্সট্ৰা আছে সেইখিনিও মই ছেইম প্ৰচেছতে ফ্ৰাই কৰি ল'ম। এটা এটাকেই এড কৰিছোঁ মই। ইয়াত খালি এটাই ধ্যান ৰাখিব লগা কথা যে চুজিৰ কোটিংটো কৰি পেলাই বহুত স্পীডত মানে তেলত দি দিব লাগে, নহ'লে মানে কি কোমল হৈ যায় তাৰ কাৰণে। আৰু এয়া চাওক মোৰ চুজিৰ টিক্কিখিনি ৰেডি হৈ গ'ল। 4-5 মিনিটৰ কাৰণে ফ্ৰাই কৰিব লাগে, বা ইয়াৰ কালাৰটো যেতিয়ালৈকে চেঞ্জ নহয় তেতিয়ালৈকে ফ্ৰাই কৰি ল'ব লাগে। ফ্ৰাই কৰোঁতে সদায় মানে ল' টু মিডিয়াম ফ্লেমতে গেছৰ ফ্লেমটো ৰাখিব লাগে। আৰু এয়া চাওক মোৰ গোটেই চুজিৰ নাস্তাখিনি ৰেডি হৈ গ'ল। ক্ৰিস্পি আৰু কুৰকুৰা, মানে কিমান মচমচীয়া হৈছে, ইয়াৰ চাউণ্ডটো শুনিছেই আপোনালোকে। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ কাৰণে। চুজিৰ এই নাস্তাটো বাহিৰৰ পৰা মচমচীয়া হয় আৰু ভিতৰৰ পৰা কোমল হয়, খাবলৈ বিৰাটেই টেষ্টি হয়। ঘৰত এবাৰ ট্ৰাই কৰি চাব। যেতিয়া ঘৰত বনাব নহয় আপোনাৰ ঘৰৰ সকলো দিৱানা হৈ যাব। লগতে মই 100% গেৰাণ্টি দি ক'ব পাৰোঁ যে ঘৰত এবাৰ এই নাস্তাটো আপুনি বনাই লোৱাৰ পিছত ঘৰৰ বাহিৰৰ পৰা মানে কেতিয়াও চিঙৰা আৰু কচুৰি আনিবলৈ নকয়। চুজিৰ এই নাস্তাটো এবাৰ বনাই আপুনি এসপ্তাহৰ কাৰণে ষ্ট'ৰ কৰিও ৰাখিব পাৰে, তেতিয়াও এইটো মচমচীয়াই হৈ থাকিব। কিবা কাৰণত যদি ঘৰলৈ আলহী আহিল, আপুনি যদি এই নাস্তাটো বনাই পেলাই খোৱালে নহয়, তেওঁলোকে আপোনাৰ পৰা ৰেচিপিটো লৈ যাব, তেতিয়া বাৰু নিজৰে নাম ক'ব, মোৰ নাম ক'ব নালাগে। ইমানেই ধুনীয়া হয় এই নাস্তাটো। এবাৰ ট্ৰাই জৰুৰ কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব। আৰু যদি বেয়া হয় মোৰ ভিডিঅ'টো আহি ডিছলাইক কৰি দিব।